হিন্দ প্ৰিয় ভিউৱাৰ্ছসকল সকলোকে পুনৰবাৰ কুইজিং অসমলৈ স্বাগতম জনাইছোঁ। প্ৰথমে আমি যোৱাকালি শোকাবহ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা চিফ অফ দ্য ডিফেন্স বিপিন ৰাৱতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আজিৰ বিষয় অসম বুৰঞ্জী এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি। আশা কৰিম ভিডিঅ'টো আপোনালোকক যথেষ্ট উপকৃত কৰিব। মাত্ৰ এটা অনুৰোধ, আপোনাৰ আজিৰ দিনটোৰ মাত্ৰ 15 মিনিট সময় দিয়ক আৰু ভিডিঅ'টো শেষলৈকে চাওক। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, কেতিয়া চাওলুং চুকাফাই চৰাইদেউত ৰাজধানী স্থাপন কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1253 খ্ৰীষ্টাব্দত। 1228 চনৰ 2 ডিচেম্বৰত স্বৰ্গদেউ চাওলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ আহি সৌমাৰ পীঠত উপস্থিত হয়হি। এই স্থানক চুকাফাই মুণ্ডুং চুনখাম বুলি অভিহিত কৰিছিল, যাৰ অৰ্থ হৈছে সোণালী শস্যেৰে ভৰি থকা বাগিচাৰ দেশ। বিভিন্ন স্থান ঘূৰি ফুৰি অৱশেষত 1253 খ্ৰীষ্টাব্দত চাওলুং চুকাফাই চৰাইদেউৰ ৰাজধানী পাতে। চৰাইদেউ আহোমৰ 145 বছৰীয়া ৰাজধানী। চৰাইদেউ শব্দৰ অৰ্থ হ'ল, চৰাইদেউ শব্দটো চেৰাইদেউ শব্দৰ পৰা আহিছে, যাৰ অৰ্থ হৈছে পৰ্বতত জিলিকি থকা নগৰ। 1228 চনৰ 2 ডিচেম্বৰত চুকাফাই ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰা দিনটোৰ ঐতিহ্যক ৰোমন্থন কৰিবলৈ 1978 চনৰ পৰা অসম চৰকাৰে 2 ডিচেম্বৰ দিনটো চুকাফা দিৱস অৰ্থাৎ অসম দিৱস হিচাপে পালন কৰি আহিছে। আৰু এইখিনিত আৰু এটা কথা সংযোজন কৰি থওঁ, অসমত শালি ধানৰ কৃষি পদ্ধতি প্ৰচলন কৰা প্ৰথমজন ব্যক্তি আছিলে চুকাফা। অসম চৰকাৰে 2005 চনৰ পৰা চুকাফা বঁটা প্ৰদান কৰি আহিছে। এই বঁটা লাভ কৰা প্ৰথমজন ব্যক্তি হ'ল নাটাৱাৰ ঠাক্কৰ। তেওঁক নাগালেণ্ডৰ গান্ধী বুলি কোৱা হয়। এইবাৰ আগবাঢ়িছোঁ দ্বিতীয় প্ৰশ্নলৈ। অসমৰ কোনখন প্ৰাচীন গ্ৰন্থত কামৰূপক 4টা ভাগত ভাগ কৰিছে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে যোগিনী তন্ত্ৰ। প্ৰাচীন কামৰূপত ৰচিত সংস্কৃত গ্ৰন্থ ৰচনাকাল খ্ৰীষ্টীয় দ্বাদশ সপ্তদশ শতিকাৰ ভিতৰৰ বুলি অনুমান কৰা হৈছে। যোগিনী তন্ত্ৰত কামৰূপক 4টা পীঠত ভাগ কৰা হৈছে: কামপীঠ, ৰত্নপীঠ, স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ। কৰতোৱাৰ পৰা সোণকোষ পৰ্যন্ত এই ঠাইখিনিক কামপীঠ বুলি কোৱা হয়। সোণকোষৰ পৰা ৰূপহী ভূখণ্ডক কোৱা হয় ৰত্নপীঠ। ৰূপহীৰ পৰা ভৰলী ভূখণ্ডক স্বৰ্ণপীঠ বুলি কোৱা হয় আৰু ভৰলীৰ পৰা দিকৰাই এই সমগ্ৰ ভূখণ্ডক কোৱা হৈছিলে সৌমাৰপীঠ। এইবাৰ আগবাঢ়িছোঁ তৃতীয় প্ৰশ্নলৈ। কোনজন আহোম ৰজাই ৰংপুৰত ৰাজধানী পাতিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহই। ৰুদ্ৰসিংহৰ আহোম নাম চুখ্ৰামফা। তেওঁৰ ৰাজত্বকালত আহোম ৰাজ্যৰ সোণালী যুগ আখ্যা দিয়া হয়। তেওঁৰ দিনত ৰাজকবি আছিলে কবিৰাজ চক্ৰৱৰ্তী। আহোম ৰাজত্বত সৰ্বমুঠ 10খন ৰাজধানী আছিল, যদিও স্থায়ী ৰাজধানী আছিল মাত্ৰ 5খন। উক্ত ৰাজধানীকেইখন হ'ল একাদিক্ৰমে চৰাইদেউ, চৰগুৱা, ৰংপুৰ আৰু যোৰহাট। চৰাইদেউ 1253 খ্ৰীষ্টাব্দত চুকাফাই ৰাজধানী স্থাপন কৰিছিলে। চৰগুৱা 1398 চনত চুডাংফা অৰ্থাৎ বামুণী কোঁৱৰে ৰাজধানী স্থাপন কৰিছিলে চৰগুৱাতে অসমৰ এখন পক্ষী অভয়াৰণ্য পানীডিং অৱস্থিত। তৃতীয়খন ৰাজধানী আছিলে গড়গাঁও। 1539 চনত চুকলেংমুং অৰ্থাৎ গড়গঞা ৰজাই স্থাপন কৰিছিলে। আৰু চতুৰ্থখন ৰাজধানী আছিলে ৰংপুৰ। 1699 খ্ৰীষ্টাব্দত স্বৰ্গদেউ ৰুদ্ৰসিংহ স্থাপন কৰা ৰাজধানী ৰংপুৰ, শিৱসাগৰৰ পুৰণি নাম। আৰু পঞ্চমখন ৰাজধানী আছিলে যোৰহাট। 1794 চনত গৌৰীনাথ সিংহ স্থাপন কৰিছিলে আৰু এইখন আহোমৰ শেষৰখন ৰাজধানী। আৰু গৌৰীনাথ সিংহক নগঞা খেদা বা পলৰি ৰজা বোলা হয়। আৰু এই গোটেইকেইটা আমি যদি শ্বৰ্ট ফৰ্মত মনত ৰাখিব বিচাৰোঁ, CCGRJ, আমি এটা এলফাবেটিকেল অৰ্ডাৰত কৰি ল'ব পাৰোঁ। C চৰাইদেউ, C চৰগুৱা, G গড়গাঁও, R ৰংপুৰ আৰু J যোৰহাট। এইবাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা পৰীক্ষাত বিশেষকৈ আহোমৰ প্ৰথম আৰু শেষ ৰাজধানীটো সোধে, গতিকে ৰাজধানীকেইটা মনত ৰাখিলে আমাৰ যথেষ্ট সুবিধা হয়। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকলৈ এটা বিশেষ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। লগতে পূৰ্বৰ ভিডিঅ'সমূহৰ লিংক ডেছক্ৰিপশ্যন বক্সত শ্বেয়াৰ কৰা আছে, আপোনালোকে চাব পাৰিব। লগতে আপোনালোকৰ পৰামৰ্শসমূহৰ বাবে কমেণ্ট ছেকশ্যন খোলা আছে। আশা কৰোঁ আপোনালোকে কেনেধৰণৰ ভিডিঅ' বিচাৰে, কোন কোন বিষয়ে ভিডিঅ' বিচাৰে কমেণ্ট ছেকশ্যনত জনাব।
এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। এটা খুব ইণ্টাৰেষ্টিং কুৱেশ্যন। তলাতল ঘৰ কোনজন স্বৰ্গদেউৰ দিনত নিৰ্মাণ কৰা হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ ৰাজত্বকালত। ৰাজেশ্বৰ সিংহই তলাতল ঘৰটো নিৰ্মাণ কৰিছিলে। ৰাজেশ্বৰ সিংহই কৃষকবধ ৰচনা কৰি কবি চূড়ামণি উপাধি গ্ৰহণ কৰে। এইজন ৰজাই মণিপুৰৰ ৰাজকন্যা মগলু কুঁৱৰী খ্যাত কুৰংগনয়নীক বিয়া কৰাইছিলে। আৰু ৰাণী কুৰংগনয়নীয়ে 1770 চনত মোৱামৰীয়া বিদ্ৰোহৰ নেতা ৰাঘৱ মৰাণক হত্যা কৰিছিল। তলাতল ঘৰ জয়সাগৰত অৱস্থিত। এই ৰাজকাৰেংটো 7 মহলীয়া, মাটিৰ তলত 3 মহলা আৰু মাটিৰ ওপৰত 4টা মহলা থকা বাবে তলাতল ঘৰ বোলা হয়। আহোম ৰাজত্ব কালত 3টা ৰাজকাৰেং বিশেষভাৱে উল্লেখযোগ্য। সেইকেইটা হৈছে ৰংঘৰ, 1746 চনত প্ৰমত্ত সিংহই 1746 প্ৰমত্ত সিংহই নিৰ্মাণ কৰিছিলে। কাৰেংঘৰ 1751 ৰাজেশ্বৰ সিংহ, আৰু তলাতল ঘৰ 1765 ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিলে। এক্সাম পইণ্ট অফ ভিউৰ পৰা ৰংঘৰ, কাৰেংঘৰ আৰু তলাতল ঘৰ খুব দৰকাৰী বিষয়। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 5। গুৱাহাটীৰ সীমান্তৱৰ্তী অঞ্চল শাসনৰ বাবে আহোম ৰজাই কোনজন বিষয়াক দায়িত্ব দিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে বৰফুকন। বৰবৰুৱা আৰু বৰফুকনৰ সামৰিক আৰু ন্যায়িক দায়িত্ব আছিলে আহোম ৰাজত্বত। স্বৰ্গদেউ প্ৰতাপ সিংহই বৰফুকন আৰু বৰবৰুৱা পদ দুটা সৃষ্টি কৰিছিল। লাঙি পানীখিয়া হৈছে প্ৰথম বৰফুকন আৰু মোমাই তামুলী হৈছে প্ৰথম বৰবৰুৱা। শদিয়া অঞ্চলৰ শাসনৰ বাবে চুহুংমুং দিহিঙীয়াই সৃষ্টি কৰিছিল শদিয়াখোৱা গোহাঁই পদ। ফাচেংমুং বৰগোহাঁই হ'ল প্ৰথম জনা শদিয়াখোৱা গোহাঁই। আহোমৰ দিনৰ মুখ্য সীমান্তৱৰ্তী শাসক কেইজন হ'ল শদিয়া অঞ্চলৰ বাবে শদিয়াখোৱা গোহাঁই, মৰঙী অঞ্চলৰ কাৰণে মৰঙীখোৱা গোহাঁই, কলিয়াবৰ বা দৰং অঞ্চলৰ কাৰণে শলাল গোহাঁই। শদিয়াখোৱা গোহাঁই 1523 চনত থুতীয়া ৰাজ্য জয়ৰ পিছত লাভ কৰা অঞ্চলসমূহ শদিয়াৰ পৰা চোৱা চিতা কৰিবলৈ শদিয়াখোৱা গোহাঁই পদবীটো সৃষ্টি কৰা হৈছিলে। মৰঙীখোৱা গোহাঁই ধনশিৰি উপত্যকাৰ কছাৰী ৰাজ্যৰ পশ্চিম নগাঁও অঞ্চলৰ ঠাইসমূহ চোৱা চিতা কৰিবলৈ মৰঙীখোৱা গোহাঁই পদটো সৃষ্টি কৰা হৈছিল। শলাল গোহাঁই বৰফুকনৰ মুখ্য কাৰ্যালয় গুৱাহাটীলৈ স্থানান্তৰ কৰাৰ পিছত কলিয়াবৰ আৰু দৰঙৰ এক বৃহৎ অংশ আৰু চাৰিদুৱাৰৰ কিছু অংশ প্ৰশাসনৰ দায়িত্বৰ বাবে শলাল গোহাঁই পদটো সৃষ্টি কৰা হৈছিলে। শদিয়াখোৱা আৰু মৰঙীখোৱা গোহাঁই এই দুইটা পদ সৃষ্টি কৰিছিলে চুহুংমুং দিহিঙীয়াই, আৰু শলাল গোহাঁই পদটো সৃষ্টি কৰিছিলে চুকাম্ফা অৰ্থাৎ খুৰা ৰজাই। এবাৰ আগবাঢ়িছে পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 6। কোনজন আহোম ৰজাই আটাইতকৈ বেছি সময় ধৰি শাসন কৰিছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল প্ৰতাপ সিংহ। তেওঁৰ আহোম নাম চুচেংফা। প্ৰতাপ সিংহই সৰ্বাধিক 38 বছৰ আৰু আটাইতকৈ কম মাত্ৰ 20 দিন ৰাজত্ব কৰিছিলে গোবৰ ৰজাই। প্ৰতাপ সিংহক বুঢ়া ৰজা, বলিনাৰায়ণ, বুদ্ধিনাৰায়ণ, গজপতি আদি নামেৰেও জনা যায়। তেওঁৰ দিনতেই মোমাই তামুলী বৰবৰুৱাই পাইক বা খেলপথাৰ প্ৰচলন কৰিছিল। এই প্ৰথাই কুটীৰ শিল্পৰ উন্নতি সাধন কৰাৰ লগতে গাঁওসমূহ আত্মনিৰ্ভৰশীল কৰাত অৰিহণা যোগাইছিলে। প্ৰতাপ সিংহই শুৱালকুছি তাঁতীসকলৰ সংস্থাপিত কৰিছিলে। মোগলক ভেটা দিবলৈ তেওঁ চামগুৰি গড় বান্ধিছিল। এবাৰ আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 7। 1532 চনত কলিয়াবৰৰ ৰণত মৃত্যু হোৱা বীৰাংগনা মহিলাগৰাকীৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে বীৰাংগনা মূলা গাভৰু। তেওঁ ফাচেংমুঙৰ পত্নী আৰু থাও মুং টাও সন্দিকাই জীয়াৰী আছিলে। 1532 চনত স্বৰ্গদেউ চুহুংমুং দিহিঙীয়াৰ ৰাজত্বত তুৰ্বক নামৰ মুছলমান সেনাপতিয়ে বৃহৎ সৈন্য বাহিনীলৈ অসম আক্ৰমণ কৰে। কলিয়াবৰৰ ৰণত প্ৰথম জনা শদিয়াখোৱা গোহাঁই ফাচেংমুং বৰগোহাঁইৰ মৃত্যু হয়। তেওঁৰ মৃত্যুৱে গড়গাঁও শোকাকুল কৰি তোলে। তেওঁৰ পত্নী মূলা গাভৰু এক বৃহৎ মহিলা বাহিনীলৈ হাতীৰ পিঠিত উঠি তুৰ্বকৰ বিৰুদ্ধে ৰণত নামি পৰিছিল, আৰু অৱশেষত তুৰ্বকৰ আক্ৰমণত মূলা গাভৰুৰ হাতীৰ পিঠিৰ পৰা পৰি মৃত্যু হয়। পাছত কনচেং বৰপাত্ৰৰ গোহাঁই নেতৃত্বত আৰু যোদ্ধা টনখামৰ আক্ৰমণত তুৰ্বকৰ মৃত্যু হয় আৰু মোগল বাহিনীক কৰতোৱা পৰ্যন্ত খেদি পঠিয়ায়। এক্সাম পইণ্ট অফ ভিউৰ পৰা এটা বৰ দৰকাৰী প্ৰশ্ন। মূলা গাভৰু যুদ্ধ কৰা প্ৰথমগৰাকী ৰমণী। এবাৰ আগবাঢ়িছে পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 8। ষষ্ঠদশ শতিকাত কোনজন আহোম ৰজাই প্ৰথম ধাতুৰ মুদ্ৰা প্ৰচলন কৰিছিল? আৰু ইয়াৰ উত্তৰ হৈছে চুকলেনমুং। মুদ্ৰাৰ আকাৰ আছিল 8 চুকীয়া। চুকলেনমুং আছিল চুহুংমুং দিহিঙীয়াৰ বৰপুত্ৰ। এইজনা ৰজাই 1539 চনত চৰগড়ৰ পৰা গড়গাঁৱলৈ ৰাজধানী স্থানান্তৰ কৰে। গড়গাঁৱত ৰাজধানী পতাৰ কাৰণে তেওঁৰ নাম গড়গঞা ৰজা। ৰাজধানী গড়গাঁৱৰ নক্সা তৈয়াৰ আৰু নগৰৰ পৰিকল্পনা কৰিছিলে তেওঁৰ পত্নী চাওচিং কুঁৱৰীয়ে। তেওঁ নৰা ৰজাৰ কন্যা আছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 9।
1769, 1780 to 1786 উক্ত বৰ্ষকেইটাত কোনটো ঐতিহাসিক ঘটনা সংঘটিত হৈছিলে? আৰু এইটো এটা খুব দৰকাৰী ইভেণ্ট হয় অসম বুৰঞ্জীৰ। আৰু ইয়াৰ শুদ্ধটো হৈছে মোৱামৰীয়া বিদ্ৰোহ। মোৱামৰীয়া বিদ্ৰোহৰ মূল বাণী আছিলে মাৰি যাওঁ মৰি যাওঁ গুৰুৰ ঋণ খুজি যাওঁ। এই বিদ্ৰোহ লক্ষ্মীনাৰায়ণৰ দিনত আৰম্ভ হৈ গৌৰীনাথ সিংহৰ দিনত শেষ হৈছিলে। 1792 চনত গৌৰীনাথ সিংহৰ আমন্ত্ৰণ ক্ৰমে ব্ৰিটিছ বিষয়া কেপ্টেইন ৱেলছে এদল ইংৰাজ সৈন্যৰ সহায়ত মোৱামৰীয়া বিদ্ৰোহ দমন কৰে। মোৱামৰীয়া বিদ্ৰোহীৰ পৰা ৰক্ষা পৰিবলৈ 1794 পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ সহায়ত ৰংপুৰৰ পৰা যোৰহাটলৈ ৰাজধানী স্থানান্তৰ কৰিছিলে। ৰাজধানী যোৰহাট সুৰক্ষাৰ হেতু মন্ত্ৰী পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে বিবুদ্ধিগড় নিৰ্মাণ কৰিছিলে। আহোমৰ শেষ ৰাজধানী আছিল যোৰহাট। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 10। প্ৰতাপবল্লভ উপাধি লাভ কৰা বিখ্যাত বৰফুকনজন কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে কলীয়া ভোমোৰা বৰফুকন। দৰঙী ৰজা কৃষ্ণনাৰায়ণৰ সহযোগী আছিল হৰদত্ত বুজৰ বৰুৱা আৰু ভাতৃ বীৰদত্ত বুজৰ বৰুৱা। নামনি অসমত সূচনা হোৱা দন্দুৱা দোহৰ বাবে বদন চন্দ্ৰ বৰফুকনক ক্ষমতাচ্যুত কৰি পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে কলীয়া ভোমোৰাক বৰফুকন পাতিছিল। এইজনে কলীয়া ভোমোৰাই হৰদত্ত আৰু বীৰদত্তক বন্দী কৰি হত্যা কৰিছিল। এই কাৰ্যৰ বাবে ৰজা কমলেশ্বৰ সিংহ অৰ্থাৎ কিনাৰামে কলীয়া ভোমোৰাক প্ৰতাপবল্লভ উপাধি প্ৰদান কৰে। কমলেশ্বৰ সিংহৰ দিনতে কলীয়া ভোমোৰাই শিলঘাটত ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলং নিৰ্মাণৰ চেষ্টা কৰিছিল আৰু তাৰ প্ৰচেষ্টা হিচাপে তেওঁ শাল কাঠৰ সূতাও পুতিছিলে। পিছলৈ তেওঁ সন্মানাৰ্থে 1978 চনৰ 14 এপ্ৰিলত মুকলি কৰা ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ কৰা দ্বিতীয়খন দলঙৰ নাম কলীয়া ভোমোৰা ৰখা হ'ল। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 11। বাৰীৰ ভিতৰত পুখুৰী সিঁচোতেও আঁঠোতা দহোতা মানুহক শিঙিয়ে বিন্ধে। এইটো ৰন্ধে হৈছে এই জানি দুই চাৰিলো কিয় নপৰিব। এইষাৰ কাৰ উক্তি? আৰু ইয়াৰ উত্তৰ হৈছে আতন বুঢ়াগোহাঁই। আতন বুঢ়াগোহাঁই 1662 পৰা 1679 চনলৈ আহোম ৰাজ্যৰ প্ৰধানমন্ত্ৰী আছিল। অৰ্জুন বুঢ়াগোহাঁই আৰু ৰুক্ম বুঢ়াগোহাঁই তেওঁ অন্য দুটা নাম আছিল। বাঁহগহীয়া বুঢ়াগোহাঁই বুৰঞ্জী নামৰ এখন পুথি ৰচনা কৰিছিলে। 1669 চনৰ 5 আগষ্টত চক্ৰধ্বজ সিংহৰ দিনত হোৱা আলাবৈ ৰণত ৰামসিংহৰ হাতত পৰাজিত হৈ মন্ত্ৰী আতন বুঢ়াগোহাঁইয়ে লাচিত বৰফুকনক উদ্দেশ্যি তেনেকৈ কৈছিল। আহোম ৰাজত্বৰ 4জন বৰেণ্য ৰাজনীতিজ্ঞ আছিল ক্ৰমে কনচেং বৰপাত্ৰ গোহাঁই, মমাই তামুলী বৰবৰুৱা, আতন বুঢ়াগোহাঁই আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁই। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 12। খাইবাৰ অফ ইষ্ট বুলি কিহক অভিহিত কৰা হয়? পূবৰ খাইবাৰ বুলি কাক কোৱা হয়? আৰু ইয়াৰ শুদ্ধটো হৈছে পাটকাই পৰ্বতক। পাটকাই পৰ্বতক দৈ কাও ৰাও বোলাও হয়। স্বৰ্গদেউ চুডাংফা অৰ্থাৎ বামুণী কোঁৱৰৰ দিনত টিপামৰ সৈতে এবাৰ ৰণ হৈছিল। পাছত সেই ঠাইতে দুয়ো ৰাজ্যৰ মন্ত্ৰীসকলে পুনৰাই ৰণ নকৰাৰ সংকল্পৰে কুকুৰা কাটি পণ লৈছিল। পাট মানে কটা আৰু কাই মানে কুকুৰা। পাটকাই পৰ্বত পাৰ হৈ চাওলুং চুকাফাই ব্ৰহ্মপুত্ৰ উপত্যকাত ভৰি থৈছিলে। আৰু ইয়াত এটা তথ্য এটা সংযোজন কৰিছোঁ। 2012 চনত ঔপন্যাসিক চন্দনা গোস্বামীয়ে পাটকাই ইপাৰে মোৰ দেশ শীৰ্ষক ঐতিহাসিক উপন্যাসখনৰ কাৰণে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। অসমীয়া লিপিৰ নিদৰ্শন পোৱা প্ৰথমখন শিলালিপিৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে কানাই বৰশী বোৱা শিলালিপি। লিপিখন উত্তৰ গুৱাহাটীৰ মাণিকেশ্বৰ পাহাৰৰ ওচৰত অৱস্থিত। কামৰূপ ৰজা পৃথুৰ ৰাজত্বত দিল্লীৰ চুলতান কুতুবুদ্দিন আইবাকৰ সেনাপতি বখতিয়াৰ খিলজীয়ে 1206 খ্ৰীষ্টাব্দত কামৰূপ আক্ৰমণ কৰিছিল। এই যুদ্ধত পৰাস্ত হৈ খিলজী উলটি গৈছিল। সেই ঘটনাটো কানাই বৰশী বোৱা শিলালিপিত সংস্কৃত আৰু অসমীয়া লিপিত উল্লেখ আছে এইদৰে: 1227 শকৰ চ'ত মাহৰ 13 তাৰিখৰ দিনা তুৰ্কীসকল আহি সমূলাংশে বিনাশ হৈছিল। কানাই বৰশী বোৱা শিলাখণ্ডত খোদিত হৈ থকা ফলিখন হৈছে বৰ্তমানলৈ আৱিষ্কৃত অসমীয়া লিপিৰ প্ৰথম ফলি। শিলালিপিখন ত্ৰয়োদশ শতিকাৰ বুলি ধাৰণা কৰা হৈছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। সুৰা ৰজা চুকাম্ফা, ভগা ৰজা চুৰম্ফা, নৰিয়া ৰজা চুটিংফা, ভগনীয়া ৰজা কোন? আৰু ইয়াৰ উত্তৰ হৈছে ভগনীয়া ৰজা চুটামলা বা জয়ধ্বজ সিংহ। ভগনীয়া ৰজা 1662 চনত ঔৰংজেবৰ সেনাপতি মীৰ জুমলাই আহোমৰ ৰাজধানী গড়গাঁও আক্ৰমণ কৰে। মীৰ জুমলাক ৰুধিব নোৱাৰি জয়ধ্বজ সিংহ নামৰূপলৈ পলাই গৈছিল। সুৰা ৰজা
সুৰা ৰজা। ভগনীয়া ৰজা 1622 চনত ঔৰংজেবৰ সেনাপতি মিৰ জুমলাই আহোমৰ ৰাজধানী গড়গাঁও আক্ৰমণ কৰে। মিৰ জুমলাক ৰুধিব নোৱাৰি জয়ধ্বজ সিংহ নামৰূপলৈ পলাই গৈছিল আৰু সেইকাৰণে তেওঁ নাম পালে ভগনীয়া ৰজা। আৰু সুৰা ৰজা হ'ল চুখাম্ফা, তেওঁ শুক্লেনমুঙৰ পুতেক আছিলে। সৰুতে হাতীৰ পিঠিৰ পৰা পৰি ভৰি এখন ভাগিছিল বাবে তেওঁৰ নাম হয় সুৰা ৰজা। ভগা ৰজা, চুৰাম্ফাক ভগা ৰজা বোলা হয়। তেওঁ অত্যাচাৰ সহিব নোৱাৰি দা ডাঙৰীয়াই ৰজা ভাঙি ভায়েক শ্বুটিংফাক ৰজা পাতিছিলে কাৰণে তেওঁৰ নাম হ'ল ভগা ৰজা। আৰু নৰিয়া ৰজা, শ্বুটিংফা এইজনক নৰিয়া ৰজা বোলা কামত অসমীয়া ভাষা ব্যৱহাৰ কৰিছিল আৰু প্ৰথমবাৰৰ কাৰণে হিন্দু উপাধি স্বৰ্গনাৰায়ণ গ্ৰহণ কৰিছিল। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চুহুংমুং দিহিঙীয়া ৰজা। দিহিং নৈ পাৰত বকতা নামেৰে অস্থায়ী ৰাজধানী পাতিছিল কাৰণে তেওঁৰ অন্য এটা নাম দিহিঙীয়া ৰজা। এইজনা ৰজাই আহোমৰ 4 ফৈদ সৃষ্টি কৰি 4খন নগৰ সৃষ্টি কৰিছিল আৰু তেওঁ সৃষ্টি কৰা ফৈদকেইটা আছিলে দিহিঙীয়া, চাৰিঙীয়া, তুংখুঙীয়া আৰু টিপমীয়া। পিছলৈ এই 4 ফৈদৰ পৰাই ৰজা হোৱাৰ নিয়ম হৈছিলে। 1523 চনত চুতীয়া ৰাজ্য জয় কৰি তেওঁ চৰাইদেউলৈ গৈ ৰিক্ষান উৎসৱ পালন কৰিছিলে। ৰিক্ষণ বিজয়ৰ উৎসৱ হয়। 1536 চনত কছাৰী ৰাজ্য আক্ৰমণ কৰি ডিমাপুৰ ধ্বংস কৰি ডেটচুঙক তেওঁ বধ কৰিছিলে। 1524 চনত নৰা ৰজাৰ সৈতে ৰণ লাগিছিল। 1527 চনত কলিয়াবৰত তুৰ্বকৰ সৈতে চুহুংমুং দিহিঙীয়াৰ যুদ্ধ হৈছিলে। গতিকে আজিৰ প্ৰশ্নৰ সংখ্যা ইমানেই। আমি এইখিনিত এটা অনুশীলনী প্ৰশ্ন আগবঢ়াব বিচাৰিছোঁ। প্ৰশ্নটো হ'ল কমলেশ্বৰ সিংহৰ দিনত সংঘটিত হোৱা কোনটো বিদ্ৰোহ দমনৰ কাৰণে কলীয়া ভোমোৰা বৰফুকনক প্ৰতাপ বল্লভ উপাধি প্ৰদান কৰা হৈছিলে? আৰু প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ অনুৰোধ জনালোঁ। লগতে আপোনালোকৰ প্ৰস্তুতিৰ সুবিধা হোৱাকৈ জেনেৰেল ষ্টাডিৰ কোনসমূহ টপিকৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিব লাগে জনাই যেন। তেন্তে আজিলৈ সামৰিছোঁ। জীৱন জিন্দাবাদ, জয় আই অসম।